গাখীৰ নাখাব বৰবিহ গাখীৰ ভেজাল হল গাখীৰ টুপিও এইবাৰ গাখীৰত কুলাইছে ফৰ্মেলিন পুষ্টিকৰ খাদ্য হিচাপে চিহ্নিত হৈ অহা গাখীৰে আপোনাৰ শৰীৰৰ অপকাৰ কৰিব সুস্বাস্থ্য আৰু পুষ্টিৰ বাবে খোৱা গাখীৰ টুপিকো ভেজাল কৰিলে অসাধু চক্ৰয় ধুবুৰীত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য গাখীৰৰ নামত ধুবুৰীত বিক্ৰী হৈছে বৰবি ইয়েলো কালাৰ হৈ যায় না কালাৰটা ইয়েলো হৈ যায় ধুবুৰীৰ পৰা সংগৃহীত গাখীৰৰ নমুনা পৰীক্ষাৰ অন্তত খাদ্য সুৰক্ষা বিভাগে লাভ কৰিছে উদ্বেগজনক ফলাফল পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰা অধিকাংশ গাখীৰতেই ধৰা পৰিছে পাউডাৰ আৰু ফৰ্মেলিন জাতীয় ৰাসায়নিক দ্ৰব্যৰ অৱস্থিতি ৰিপৰ্টটো ইমান ভাল অহা নাই চাব ষ্টেণ্ডাৰ্ড বুলিয়েই আহিছে যোনটো লো কোৱালিটি হয় কোৱালিটিটো ভাল নহয় অলপ মানে পাউডাৰ টাইপৰ মিক্স কৰা আছে প্লাছ ফৰ্মেলিন টাইপৰো আছে যোনটো মানে আমাৰ হেলথৰ কাৰণে ভাল নহয় মই পঠিয়াই দিলোঁ ৰিপৰ্টখিনি ফৰৱাৰ্ড কৰি দিলোঁ থানা জৰপৰা লৈছিলোঁ ধুবুৰী জিলা খাদ্য পৰিদৰ্শকৰ এই ভাষ্যই এতিয়া আতংকিত কৰি তুলিছে সৰ্বসাধাৰণক শিশুৰ পৰা বৃদ্ধলৈ পুষ্টিৰ বাবে পান কৰা গাখীৰ টুপিটো ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰ কৰি একাংশই মৃত্যুমুখলৈ ঠেলি দিব বিচাৰিছে সাধাৰণজনক এইসকল অসাধু ব্যৱসায়ী আৰু গোৱালৰ বিৰুদ্ধে সঠিক তদন্ত কৰিবনে খাদ্য সুৰক্ষা বিভাগ তথা প্ৰশাসনে মানুহৰ জীৱনৰ হেতালি খেলা অসাধু ব্যৱসায়ীয়ে পাবনে উচিত শাস্তি ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট